নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজিৰ এই সেশনত আমি ইংলিছৰ কিছুমান বিশেষ কোৱেশ্চন ডিসকাস কৰিবলৈ গৈ আছো যিবিলাক আপকামিং ষ্টেট গভৰ্ণমেণ্টৰ ADRE DHS ৰ দৰে এক্সাম হওক বা সেন্ট্ৰেল গভৰ্ণমেণ্টৰ SSC বা বেংকৰ বিভিন্ন ধৰণৰ এক্সামিনেশনৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে সো ওয়াচ দ্য ভিডিও টিল দি এণ্ড উইদাউট স্কিপিং এণ্ড যদিহে তুমি আমাৰ চেনেলত নতুনকৈ আহিছা এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই then do subscribe to the channel. We put in a lot of efforts in bringing all these videos to you jot ami attaittkoi beshi relevant aru attaittkoi bhal quality questions tumalukor agoloi agorhabole chesta koru to amar ei effort bilakor value tumalukor eta subscribe amak dibo pare so don't hesitate just subscribe to the channel okay আজিৰ ভিডিওটো যেটো হয় ইয়াতে মেইনলি আমি কিছুমান এৰৰ ডিটেকশনস ডিসকাস কৰিবলৈ গৈ আছো আৰু এৰৰ ডিটেকশনস বোৰ মোস্টলি বেলেগ বেলেগ টপিকছৰ ওপৰত বেসড আছে লাগিলে কোনোবা এটা টেন্সৰ ওপৰত হ'ব পাৰে কোনোবা এটা হয়তো প্ৰণাউনৰ ওপৰত আছে সো বেলেগ বেলেগ টপিকৰ ওপৰত বেসড কিছুমান এৰৰ ডিটেকশনস আমি ডিসকাস কৰিবলৈ গৈ আছো নাও উইদাউট ওয়েস্টিং মাচ টাইম ইন টকিং লেটস গেট টু দ্য ফাৰ্স্ট কোৱেশ্চন অফ দ্য ডে তো প্ৰথমটো কোৱেশ্চনলৈ আহো প্ৰথম কোৱেশ্চনটো যি ধৰণে মই কৈছো এৰৰ ডিটেকশনে আছে তো সেন্টেন্সেস কেটা আমাৰ বেলেগ বেলেগ ভাগত ভগোৱা আছে তাৰে পৰা কোনটো পাৰ্টত এৰৰ আছে আমি বিচাৰিব লাগে বাট আমি ইয়াতে এৰৰটো বিচৰাৰ লগতে এৰৰটোৰ যি ৰেক্টিফিকেশন হয় বা যি তাক আমি যেনে ধৰণে ঠিক কৰিব লাগে বা কি কৰিলে এৰৰটো কাৰেক্ট হ'ব হেখিনি আমি কৰি দিম ঠিক আছে সো in these questions I have not taken any question that is of no error okay so all the questions will definitely contain at least one error so no error jodio option tu ase that is completely useless gute keta question ote error kiba noy kiba eta ase mur jiman to monot ase thik ase so let's start with the first one ki koise prothom to sentence ot amak by the time we got our tickets and entered the cinema theater the show was already begun so ইয়াতে তোমালোকে যদি ভাল ধৰণে নোটিস কৰা সেন্টেন্সটো আৰম্ভণি হৈছে past tense এৰে we got our tickets তো তাতে আমি দেখিবলৈ পাইছো ফাৰ্স্ট যেটো মেইন ভার্ব আছে সেই মেইন ভার্বটো আমাৰ past tense এৰে আৰম্ভ হৈছে ঠিক আছে this means sentenceত past tenseৰ এফেক্টটো গুটে throughout the whole sentence definitely থাকিব এতিয়া তাৰ পাছত যদি তুমি চোৱা কি কৈছে যে টিকেটটো ললে আৰু সিনেমা হলত সোমালে তো ইয়াতে দুটা বস্তু দুটা কাম একেলগে হৈ আছে এটাত কি কৰিছে একচুয়ালি তিনটা কাম হয় বাট উই ক্যান কনসিডার ইজ এ টু অনলি কনসিডার ইট এজ টু অনলি তো ইয়াতে তোমাৰ যেটো টিকেটটো লোৱা আৰু তাৰ পৰা হলত সোমোৱাটো হৈছে আৰু আনটো কাম কি হৈছে আনটো কাম হৈছে শোটো স্টাৰ্ট হোৱা তো আগতো মই কৈছো যে পাষ্টত যেতিয়া আমাৰ দুটা কাম থাকে এটা কাম আগত হয় এটা কাম পাছত হয় তো আমি কি কৰো আমি তাতে পাষ্ট পারফেক্ট টেন্স ইউজ কৰো ৰাইট সো ইয়াতে তোমালোকে যি ধৰণে দেখিবলৈ পাইছা দুটা কাম হৈছে এটাটো কলো মই এন্টাৰ দ্য সিনেমা হল আফটাৰ গেটিং দ্য টিকেট এন্ড দেন দ্য আদাৰ ওয়ান ওয়াজ দ্য শো স্টাৰ্টিং ৰাইট আৰু শোটো আগতে স্টাৰ্ট হৈছে হয় নে নহয় মানে কি কৈছে বাই দ্য টাইম কৈছে ন যে আমি গৈ পোৱালৈকে শোটো অলৰেডি স্টাৰ্ট হৈ গল পিছৰখিনিত কৈ দিছে যে অলৰেডি বিগান সো এনেকুৱা যেতিয়া সেন্টেন্সেস তোমালোকে দেখিবা ইয়াতে যেটো ফাৰ্স্ট পাৰ্ট হয় বা যেটো ফাৰ্স্ট কাম হয় যেটো কাম আগতে হৈছে সেই কামটো আমি সদায় পাষ্ট পারফেক্ট টেন্সেৰে ডিনোট কৰিম ঠিক আছে সো ইয়াতে এই যেটো শো ওয়াজ বুলি কৈছে ওয়াজ কলে ভুল হ'ব শো had already begun not show was already begun it would be show had already begun so দেখিলাই তোমালোকে এৰৰটো কি হয় কি কাৰণে এৰৰ আছিল মই এটো কৈও দিলো ইয়াৰ কাৰেকশনটো কি হয় হেতু দি দিলো বাকি কোনটো পাৰ্টৰ এৰৰটো আছিল আমাৰ অপচন সি হয়নে the show was already begun আমি ওয়াজৰ ঠাইত হেড কৰিলো ৰাইট so let's get to the next one next question কি কৈছে this TV serial is going on for 3 years so 3 বছৰে ধৰি সিনেমা এখন এখন সিরিয়াল চলি আছে হয়নে নহয় so ইয়াতে আমাক কি কলে যে সিনেমা বা সিরিয়ালখন 3 বছৰৰ পৰা চলি আছে সো প্ৰেজেন্ট টেন্সত যেহেতু সেন্টেন্সটো আছে তো আমি কি জানো যে যেতিয়া কোনোবা এটা কাম পাষ্টৰ এটা পইণ্ট অফ টাইমত স্টাৰ্ট হৈ তেতিয়াৰ পৰা যদি কন্টিনিউয়েশনত থাকে তেতিয়া হলে আমি কি কৰো আমি তাতে প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স ইউজ কৰো সো ইয়াতে আমাৰ যেটো সেন্টেন্স আছে এটা আমি দেখিবলৈ পাইছো যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে which is wrong তো ইয়াতে প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স আমি ইউজ কৰিব লাগিব যদি আমি প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স ইউজ কৰো কি হ'ব এই ইজ টু ইয়াৰ পৰা আঁতৰাব লাগিব আৰু ইজৰ ঠাইত আহি যাব has been so the sentence becomes this serial has been going on for 3 years so yate amar part b jitu part asile ba part g jitu part b jitu অংশ asile tate amar ta error asile so correction hoy goise
Let's get to the next one. Next question of ki koise. Last year, 2 Italian prisoners of war escaped from a prison camp in Kenya during the war. So, a sentence tour jodihe tumi ekkebare arambhonite soa tate tumar answer to ekdom clear cut ulai ase. Sentence to ki koise last year. Jua bosoror kiba kotha eta koise. Mane last year or jodi tumi eta kotha koisa it will definitely be in past tense, right? Sentence to past tense thakiboi dekhao na kotha. Kintu tarpora jodi tumi olop agbaha dekhiba je ei jitu main verb to ase escape jitu main verb ase tate eta s add hoy ase which mean ki the sentence is in simple present tense or present indefinite tense which is not correct. ঠিক আছে যেহেতু আমি লাস্ট ইয়াৰৰ কথা কৈ আছো তাত আমি সিম্পল প্ৰেজেন্ট টেন্স কি কাৰণে ইউজ কৰিম হয় না নহয় সো আমি ইয়াতে এস্কেপস বুলি ক'ব নোৱাৰো আমি ইয়াত ক'ব লাগিব এস্কেপড ঠিক আছে ইডি তো পাস্ট টেন্সত গুছি যাব বাকি সেন্টেন্সটো তিনটা ভাগত ভগোৱা আছিল আৰু এডাৰটো আমি দেখিবলৈ পালো ইন পাৰ্ট বি যেটো মানে অপচন বি যেটো পাৰ্ট আছে সেই পাৰ্টত আমি এডাৰটো দেখিবলৈ পালো সো আই হোপ তোমালোকে বুজি পাইছা এটো কি কাৰণে এডাৰ হয় আৰু এডাৰ কাৰেকচনটো দেখাই দিছো অলৰেডি Let's get to the next one. Next question of ki koise. Since his arrival in India, he is visiting as many villages as he can to acquire a first-hand knowledge of the rural India. So, again, yate ami okoman agot eta sentence korisilu je TV serial or eta sentence asile hoy na noy. Tat ki hoisile je serial khon 3 বছৰ ধৰি চলি আছিল. তো ইয়াত কি হৈছে ইয়াত he মানে জুনো আছে হি কি কৰিছে কন্টিনিউয়াসলি জিমান পারে হিমান ভিলেজেস ভিজিট কৰি আছে কেতিয়াৰ পৰা যেতিয়া হি ইন্ডিয়াত আহি পালে তেতিয়াৰে পৰা সো এটা পইণ্ট অফ টাইমৰ পাষ্টৰ এটা পইণ্ট অফ টাইমৰ পৰা এটা কাম আৰম্ভ হৈছে আৰু সেই কামটো কন্টিনিউয়েশনত আছে এগেইন the same situation arises so we will use which one we will use present perfect continuous tense right so ইয়াতে আমি is visiting kole eto simple jitu mane present continuous tense hoy present continuous tense hoi jabo so tumaluke eta ki koribo lagibo ei is to atorai yate use koribo lagibo he has been so the sentence becomes since his arrival in India he has been visiting as many villages as he can to acquire the first hand knowledge of the rural India to yate amar kuntu part at error asile option B thoka part to so option B will be the correct one thik ase so gutekhini bostute moi tumalukok with the reason bostu khini di asu with the reason ki error hoy ki karone hoise error to outer rectification to ki hoy ekhini bostu di asu so I hope tumaluke bujibo parisa jodi kiba problem hoise then you can let us know in the comments right আৰু এটা কথা ইয়াতে এই কোৱেশ্চনস বিলাক তোমালোকে নোট কৰি নাৰাখিলেও হ'ব কোনোবাই যদি নোট কৰি আছে বা স্ক্ৰিনশ্বট লৈ আছে you can skip doing it you just simply join our telegram group আমাৰ telegram group ত আহি যাবা আমি গুটেখিনি যিবোৰ ভিডিওজ আমি বনাও আটাইবোৰ ভিডিওজ অৰ কোৱেশ্চনস বিলাক আমি pdf ৰ ৰূপত telegram গ্ৰুপত প্ৰভাইড কৰি দিও it's free for everyone যদি হে কোনোবাই এতিয়া আমাৰ telegram গ্ৰুপটো জয়েন কৰা নাই মই ভিডিও ডেসক্ৰিপচনত এটা লিংক দি থৈ দিছো তাৰে পৰা ডেসক্ৰিপচনত ক্লিক কৰিলে লিংকটো পাবা তাৰে পৰা গৈ ডাইৰেক্টলি গ্ৰুপটো জয়েন কৰিব পাৰা তাতে আমি কেৱল এই কোৱেশ্চনস বিলাকে নহয় তাতে আমি কিছুমান কারেন্ট এফেয়াৰ্স অৰ কুইজ মোডত কোৱেশ্চনস দিও বা ইংলিশৰ বেলেগ জেনাৰেল এৱাৰনেছৰ কোৱেশ্চনসও কেতিয়াবা দিয়া হয় কুইজ মোডত এভৰিডে বেসিছত কিছুমান কোৱেশ্চনস পাই থাকিবা আৰু তাৰ লগতে মোস্ট ইম্পৰ্টেন্টলি আমাৰ যি টেলিগ্ৰামৰ গ্ৰুপ আছে তাতে তোমালোকে অসমৰ যিবোৰ ষ্টেট গভৰ্ণমেণ্ট এক্সামিনেশনছ হয় অলপ ডাঙৰ ৰিক্ৰুটমেন্টৰ যিবিলাক এক্সামিনেশনছ হয় তাৰ বাবে আমি ফ্ৰী অফ কষ্ট কিছুমান মক টেষ্ট প্ৰভাইড কৰো সো হে মক টেষ্ট বিলাকৰ এক্সেছ তুমি টেলিগ্ৰামৰ গ্ৰুপতে পাই যাবা সো ইফ ইউ জয়েন দা গ্ৰুপ ইউ উইল বি এবল টু এক্সেছ দা free mock tests as well okay so don't forget to join the group it's the link is there in the details okay so let's get to the next one next question of ki koise the officers who were on inspection in this factory were discovered many discrepancies so jikejon officer ahisile factory inspection or karone teloke bahut kiba kibi discrepancy dekhile so yate amar jodi he tumaluke bhal dhorone swa কি হৈ আছে ইয়াত সেন্টেন্সত এটাই সৰু মিস্টেক আছে আমাৰ তিনটা পাৰ্টত ভগৱা আছে নো এৰৰৰ কথা মই কৈছোৱে যে এটো নাথাকে এৰৰ ডেফিনেটলি আছে সো কোড এৰৰ আছে সোৱা ইয়াত আমাৰ সাবজেক্টটো হৈছে কি দ্য অফিচাৰ্স টু সাবজেক্ট হয় তাত তুমি ইয়াতে মেইন ভাৰ্বৰ আগত এই ওয়্যাৰ টু ইউজ কৰিব দৰকাৰ নাই ঠিক আছে ওয়্যাৰ টু ইউজ কৰিব দৰকাৰ নাই তো সাবজেক্টটো ডাইৰেক্টলি ডিসকভাৰ যেহেতু কৰি আছে সো ওয়্যাৰ ডিসকভাৰ্ড নহয় জাস্ট সিম্পলি ডিসকভাৰ্ড ওকে so amar kuntu part asile error asile amar option c jitu part ase etu part error asile
So let's get to the next one. It was suggested by him that the baby should be immediately taken care. Now a sentence to তোমালোকে যদি হে ভাল ধৰণে চাই যোৱা sentence to throughout the whole sentence তোমালোকে ইমান বেছি একো grammatical error বিচাৰি নোপোৱা ইয়াত ফৰ্মেশনত বহুত বেছি একো তেনেকুৱা এৰৰ নাই লাষ্টলৈকে চাই গলে যি ওয়াৰ্ডছ আছে গুটেখিনি একুৰেটে আছে গুটেখিনি ঠিকই আছে একো ভুল দিয়া নাই একো দিয়া নাই কিন্তু এটা সৰু বস্তু মিছ হৈ আছে কোনখিনিত মিছ হৈ আছে I can give you a second if you want to but একদম এটা সৰু মাইনুট এটা মানে মিস্টেক আছে যেটো চাব পাৰা তোমালোকে অকনমান সময় মই দি দিছো পটককে এবাৰ চাই লোৱা যদি হে পাৰিছা very good otherwise I will definitely discuss right so let's discuss it now যি সকলে পাৰিলা ঠিক আছে চাই লবা এতিয়া যদি কারেক্ট হৈছে না নাই মানে মিলাই চাই লব পাৰিবা কি কৈছে it was suggested by him that the baby should be immediately taken care so ইয়াতে সব ঠিকই আছিল কিন্তু ইয়াতে এই taken care ৰ লগত এটা অফ লাগিব taken care of যেনেকৈ এতিয়া ধৰি লোৱা it is suggested যদি কোন তাৰপিছত যদি আমি বেলেগ ধৰণে সেন্টেন্সটো ফৰ্ম কৰো যে it is suggested to take care of the baby বুলি ক'ব ন তো হে অফ তো তুমি তাৰ পৰা আতৰাব নোৱাৰা কাৰ মানে কাৰ হেৰি কৰিব কাৰ কেয়াৰ লব সেই অফ তো তাত ইউজ হ'বই লাগিব otherwise the sentence will be wrong এনে চাব গলে সেন্টেন্সটো গুটেটো তোমালোকে ফৰ্মেশনৰ ইমান বেছি একো এৰৰ দেখিবলৈ নোপোৱা কিন্তু সেই সৰু এটা ওয়াৰ্ড যেটো মিছ হৈ আছে এটা প্ৰিপজিশন যেটো মিছ হৈ আছে হেতুই হয় আমাৰ এৰৰটো সো কোনখিনিত আছিল এৰৰ আমাৰ অপশন সি থকা পাৰ্টটো অপশন সি থকা পাৰ্টটো বা একেবাৰে লাষ্টৰ পাৰ্টটো আছিল এৰৰটো ওকে লেটস গো টু দ্য নেক্সট ওয়ান নেক্সট কোৱেশ্চনত কি কৈছে his assistants have and are still doing excellent work for the organization so their assistant bilake মানে কি বহুত কি কলে আৰু এক্সিলেন্ট কাম কৰিলে অৰ্গানাইজেশনটোৰ কাৰণে বা কৰিছে আৰু এতিয়াও কৰি আছে সো ইয়াতে তুমি দেখিবলৈ পাইছা যে এটা পাৰ্টত আমি কন্টিনিউয়েশন দেখিবলৈ পাইছো যত নেকি ষ্টিল ডুইং বুলি কৈছে আৰু এটা পাৰ্টত যেহেতু হ্যাভ ওয়াৰ্ডটো আছে সো দুইটাই আমি দেখিবলৈ পাইছো ইউজুৱেলি আমি হ্যাভ বা পারফেক্ট টেন্স টু কি কৰো কমপ্লিশন দেখাবৰ কাৰণে অলপ বেছিকৈ ইউজ কৰো কিন্তু ইয়াতে যদি তোমালোকে চোৱা হ্যাভ আৰু আৰ এই দুইটা হৈ গল আমাৰ অক্সিলাৰি ভাৰ্বছ হয়নে অক্সিলাৰি ভাৰ্বছ হয় দুইটা তো এতিয়া এই অক্সিলাৰি ভাৰ্ব গিটাৰ লগত যদি হে সোয়া অক্সিলাৰি ভাৰ্বৰ কাম কি হয় হি কমপ্লিমেন্ট কৰে দা মেইন ভাৰ্বটো হয়নে নহয় হি মেইন ভাৰ্বটো কমপ্লিমেন্ট কৰে এতিয়া মেইন ভাৰ্বটো আমাৰ ইয়াত এটাই আছে মেইন ভাৰ্বটো কি আছে ডু আৰু ডু টু ডুইং বুলি আছে হয়নে ডুইং বুলি আছে এতিয়া তুমি আৰ ডুইং টু ঠিকই আছে এটো এটা প্ৰেজেন্ট কন্টিনিউয়াস টেন্স হয় देयर इज नो प्रॉब्लम एट ऑल बट তুমি হ্যাভৰ লগতটো ডুইং ইউজ নকৰা either you say have been doing or you say have done right you never say have doing you say are doing is fine eto eta simple sorry not simple present eto eta present continuous tense or sentence hoy to sob thike ase kintu have or logot tumi doing use koribo nwara tat tumi ki koribo lagibo yat eta word humuabo lagibo ei auxiliary verb to logot main verb or eta form thakibo so the sentence becomes the assistants have done and are still doing excellent work for the organization etia amar kunkinit error asile amar option 8 thoka part to his assistants have done and are still doing excellent work for the organization let's go to the next one next question at ki koise after the teacher had told the boys to pronounce the word all of them in one voice repeated the word again eto ekdom eta silly mistake hoy eto mane ki aru eta sabole gole eto englishor logot related error nohoy asolote eto eta ki koy aru eta common sense or kotha hoy potokke ebar sailo jodi konobe mane answer tu pabo para iman beshi tan eku nohoy eto answer tu potokke ba jodi okoman bhalke sentence tu porha aru ki koise jodi bujibo try kora answer tu ulai ase ekdom crystal clear right so okay I think I have given enough time now ji hokole answer to paisa sai loba je thike ase na nai ki koise sentence to after the teacher had told the boys how to pronounce the word all of them in one voice repeated the word again now ehinit chua ei je word to ase repeated mane ki kiba eta kamor punorabritti kora hoine kiba eta kam ako koribologia hoba ba ako kora right so repeat again boli nokoy thik ase tumi jodi repeat boli koisa it already means doing something again right so tat tumi ako he again word to lagabo kono dorkar nai so this word will be eliminated ei word to ami yat use nokorim thik ase so etu word ami aba directly atorai dim either you say
one voice repeated the word or all of them uttered in one voice the word again eneke kobo para either you say repeated or you say again but both of them ekeloge nahe thik ase so লাস্টৰ পাৰ্টটো এৰৰ আছিল মানে আমাৰ অপচন সি থকা যেটো পাৰ্ট সেই পাৰ্টটোতে এটা এৰৰ আমি দেখিবলৈ পালো সো হে আছিল ওকে পিছৰ কোৱেশ্চন লৈ আহো পিছৰ কোৱেশ্চনত কি কৈছে ইফ she would have come to me I would have given her the money she needed সো ইয়াত কি কৈছে সেন্টেন্সটো কি মিন কৰিছে যদিহে তাই মোৰ ওচৰলৈ আহিলে হেতেন তেতিয়া হলে মই তাই সেই দৰকাৰী যেটো তাই দৰকাৰ আছিল সেই পইচা কেটা হয়তো মই দিলু হেতেন বা দিব পাৰিলু হেতেন Now this is the conditional sentence, okay? Conditional sentence aru conditional sentence ot ki hoye jodihe mur usorle ahile heten tetia hole moi dibo parilu heten this means what tai mur usor nahile hoy na noy so a condition to jitu first part ase he part to pore ami past tense dekhibole paisu kintu eta okonman error ase ami at ki koribo lagibo duta ami would have use koribo kono dorkar nai ইয়াত আমি would have to কাটি ইয়াত আমি কব লাগিব had if she had come to me যদিহে তাই মোৰ ওচৰত আহিলে হেতেন যেটো নহল হয়নে যদিহে তাই মোৰ ওচৰত আহিলে হেতেন তেতিয়া হলে মই পইচাটো দিব পাৰিলো হেতেন সো আমাৰ ফাৰ্স্ট পাৰ্টতে এৰৰ আছিলে তো অপচন এ যেটো পাৰ্ট আছে সেই পাৰ্টটোতে আমি এটা এৰৰ দেখিবলৈ পাইছো Okay, so let's get to the next one. Next question কি কৈছে I shall take you for a long drive after you will return from the meeting. So enekwa conditions again eto eta condition kind of conditional sentence ebli kobo para baru mane ki hoy je tumi jetia ahiba tetia moi tumak eta long drive ot loi jam right so that's what it meant kintu ইয়াতে সোয়া তুমি দুইটা বস্তু ফিউচার টেন্সত লিখিব দৰকাৰ নাই এনেকুৱা সেন্টেন্সেস বিলাকত যেতিয়া তোমাৰ এটা কন্ডিশন থাকে ইন ফিউচাৰ তেতিয়া তোমাৰ সেই কন্ডিশনটো ইউজুৱেলি প্ৰেজেন্ট টেন্সত থাকে যে যদিহে এইটো হয় তেতিয়া হলে মই এইটো কৰিম বা যদিহে হেতু হয় তেতিয়া হলে মই হেতু কৰিম ৰাইট সো তেনে ধৰণে কোৱা হয় ইয়াতে কি কৈছিলে যে যেতিয়া তুমি আহিবা তেতিয়া মই তোমাক এটা লং ড্ৰাইভত লৈ যাম সো এই লং ড্ৰাইভত লৈ যোৱা পাৰ্টটো আমাৰ ফিউচাৰ টেন্সতে থাকিব কিন্তু যেতিয়া তুমি আহিবা হেতু আমাৰ কন্ডিশনটো হয় ৰাইট তো সেই কন্ডিশনটো আমি লিখিব লাগিব ইন প্ৰেজেন্ট টেন্স ওকে সো ইয়াতে আমি এই উইল টু আতৰাই দিম So the sentence becomes I shall take you for a long drive after you return from the meeting. Tumi jetia meeting or pora return ahiba tetia moi tumak eta long drive ot loi jam. So amar option C jitu part asile he part tute eta error ami dekhiboloi palu. So eyai asile amar azir questions bahut beshi lua nai. Let's focus on the quality more and the quantity, right? So অলপ কই কৰি থাকিলেও যেহেতু আমাৰ এক্সাম বিলাকলৈ এতিয়া অলপমান সময় আছে হাতত তো we can take our time we can learn things a bit better হয়নে অলপ কোৱালিটি টু বেটাৰ কৰি শিকিব পাৰিম সো হে আছিল আশা কৰো তোমালোকে ভিডিওটোৰ পৰা কিবা কিবি অলপ নতুন শিকিবলৈ পাইছা আৰু যদি এই ভিডিওটো ভাল পাইছা লাইক কৰিবা শেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছৰ লগত এন্ড যদি তুমি এতিয়ালৈকে টেক একাডেমি চেনেলক সাবস্ক্ৰাইব কৰা নাই দেন ডু সাবস্ক্ৰাইব টু দ্য চেনেল সো দ্যাটস ইট ফৰ টুডে সি ইউ ইন আনাদাৰ ওয়ান ধন্যবাদ